হয় লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ অহা ঊনৈছ এপ্ৰিলত অনুষ্ঠিত হ'ব আৰু মাজত মাত্ৰ কেইটামান দিন বাকী বাকী আছে আৰু এনে অৱস্থাত কালি কালি সন্ধিয়া অমিত শ্বাহে তিনিচুকীয়াত ৰোড শ্ব' কৰি নিৰ্বাচনী ৰণদংকা বজাইছিলে আৰু তাৰপিছত আজি যোৰহাট লোকসভা সমষ্টিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনী প্ৰচাৰ চলাব আৰু প্ৰথমখন আজি আজি দুখন যোৰহাট লোকসভা সমষ্টিত আজি দুখন নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব আৰু প্ৰথমখন দুপৰীয়া ঠিক বাৰমান বজাত অনুষ্ঠিত হ'ব এয়া এইখন হৈছে এইখন হৈছে শিৱসাগৰ শিৱসাগৰ জিলাৰ ডিমৌ সমষ্টি আৰু মাহমৰা সমষ্টিৰ সংযোগল ইয়াৰ পাঠাকু হাইস্কুল খেলপথাৰত এইখন লোক বিজয় সংকল্প সমাৱেশ অনুষ্ঠিত হ'ব জনসমাৱেশ অনুষ্ঠিত হ'ব আৰু তাৰ বাবে পূৰ্ণ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে ইতিমধ্যেই কিছুসংখ্যক ইয়াক জনতা জনসাধাৰণ উপস্থিত হৈছেহি এই যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত এই ডিমৌ আৰু মাহমৰা সমষ্টিৰ সংযোগস্থলীত এই সমাৱেশ অনুষ্ঠিত হৈছে মই পোনপ্ৰথমে ইয়াত শিৱ ভাদ্ৰা আছে তেওঁৰ পৰা জানিব বিচাৰিম তেওঁ দায় গুৰুত্বপূৰ্ণ পদবীত আছে আপুনি কি দায়িত্বত আছে আৰু বৰ্তমান আজিৰ পৰিৱেশ কি কেনেধৰণৰ আয়োজন চলিছে কি কি মই অসম চাহ নিগমৰ উপাধ্যক্ষ আৰু আজি আমি দুয়োটা সমষ্টিত যিহেতু সংগম সংগম স্থান হয় ইতিমধ্যে আমি প্ৰায় দহ হাজাৰ মানুহ টাৰ্গেট কৰিছোঁ আৰু বিভিন্ন স্থানৰ পৰা চুকে কোণে মানুহে শিলদৌল ভাঙি ইতিমধ্যে আমাৰ এই সভা স্থলীলৈ আহি আছে হয় ইয়াত কোন কোন থাকিব বিধায়ক তথা মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া থাকিব থাওৰা সমষ্টিৰ বিধায়ক থাকিব আৰু বহুকেইজন ভাৰতীয় জনতা পাৰ্টীৰ লগতে অসম গণ পৰিষদৰ জ্যেষ্ঠ নেতাই উপস্থিত থাকিব কেনে পৰিৱেশ বৰ্তমান ভোটাৰ কোন দিশে ভাৱমান হৈছে ভোটাৰ মানে আমি যেতিয়া চৈধ্য চনত যেতিয়া আমি নিৰ্বাচন খেলিছিলো আমি তেতিয়াই কৈছিলো উন্নয়ন উন্নয়ন সুশাসন আৰু সুৰক্ষা আমি যি তিনিটা বিষয়ক লৈ আমি কাম কৰি আছিলোঁ এই আমি আজি তৃতীয়বাৰলৈ মোদী ডাঙৰীয়া আহিব আমি সফল হৈছোঁ আমি যিখিনি কথা কৈছোঁ উন্নয়নৰ কথা কৈছোঁ উন্নয়ন হৈছে সুশাসন হৈছে আৰু দেশখনক আমি সুৰক্ষা দিবৰ কাৰণে যি সন্তুষ্ট আমি প্ৰকাশ কৰিছোঁ সেইকাৰণে জনসাধাৰণে ভাৰতীয় জনতা পাৰ্টীৰ এই নিৰ্বাচনত পুনৰবাৰ মোদী ডাঙৰীয়াক বহুৱাবৰ কাৰণে চেষ্টা কৰিছে আৰু ইয়াৰ যিজন এম পি তেখেতকো তপন কুমাৰ গগৈ ডাঙৰীয়াকো ভোট দিবৰ কাৰণে ইতিমধ্যে মানুহে হিলডোল ভাঙি নিজে মানে চেষ্টা কৰিছে হয় তপন কুমাৰ গগৈ হৈ মুখ্যমন্ত্ৰীয়ে ইয়াত আজি নিৰ্বা আজি এই জনসভাত নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব মই পুনৰ জনাব বিচাৰিছোঁ শিৱসাগৰ জিলাত মুঠ ভোটাৰৰ সংখ্যা আছে তিনি লাখ তিয়া তিৰাশী হাজাৰ নশ বাইছগৰাকী আৰু ইয়াৰ ভিতৰতে এই ডিমৌ ডিমৌ বিধানসভা সমষ্টিত আছে মুঠ ভোটাৰ সংখ্যা ভোট ভোটাৰ আছে এক লাখ ছয়সত্তৰ হাজাৰ তিনিশ ওঠৰগৰাকী আৰু ডিমৌ সমষ্টি আৰু মাহমৰা সমষ্টিৰ এই সংযোগস্থল পাঠাকুৰ হাইস্কুল খেলপথাৰত আজি এই বিজয় সংকল্প সমাৱেশ তথা এই অনুষ্ঠিত কৰিব কিছু সময় পিছতে হ'ব ইতিমধ্যেই বহুসংখ্যক ইয়াত স্থানীয় ৰাইজ উপস্থিত হৈছেহি যিসকলে আচলতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভাষণ শুনিবলৈ তেওঁৰ নিৰ্বাচনী প্ৰচাৰ ভাষণ শুনিবলৈ ইয়াত অপেক্ষাৰ ৰৈ আছে মই সেইসকলৰ পৰা জানিব বিচাৰিম বাইদেউ ক'ৰ পৰা আহিছে আপোনালোক বিভিন্ন প্ৰান্তৰ পৰা মই আৰু জানিব বিচাৰিম বাইদেউ আপুনি আহিছে মই মাহমৰাৰ পৰা আহিছো কি ক'ব নিৰ্বাচনলৈ আৰু মাত্ৰ কেইটামান দিন বাকী আছে আজি মুখ্যমন্ত্ৰীয়ে প্ৰচাৰ চলাবলৈ আহিছে হয় ভাল লাগিছে তেওঁ মুখ্যমন্ত্ৰী আমাৰ ইয়ালৈ অলপ দিনৰ আগতে গৰৈমাৰী ষ্টেডিয়ামলৈও আহিছে আৰু আজি ইয়াতো আমি লগ পাম ভাল লাগিছে বহুত আমি ভাল পাইছো হয় মুখ্যমন্ত্ৰীৰ বাবে এই ধৰ তেওঁৰ ভাষণ শুনিবলৈ কি বতৰা লৈ আহিব সেয়া জানিবলৈ অধিৰ আগ্ৰহ বাট চাই আছে মই পুনৰ সেই মঞ্চ দেখুৱাব বিচাৰিছোঁ ইয়াত এই যি মঞ্চ আছে ম এই এই স্থানলৈকে আহিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু লগত থাকিব হয়তো ইয়াৰ ডিমৌ সমষ্টিৰ বিধায়ক সুশান্ত বৰগোহাঁইও থাকিব সেইদৰে মাহমৰা সমষ্টিৰ বিধায়ক তথা মন্ত্ৰী ইয়াত যোগেন মোহন হয়তো থাকিব ইয়াত মই স্থানীয় আৰু কৰ্মকৰ্তাসকল যিসকল ইয়াত আছে তেওঁলোকৰ পৰা জানিব বিচাৰি আৰু একাংশ ব্যক্তি আছে বাইদেউ

হয় এই ধৰণেই ইয়াত আজি সাজু হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সময় দিছে চাৰে এঘাৰ বজাত দিনৰ চাৰে এঘাৰ বজাত আজি এই জনসমাৱেশত আজি প্ৰচাৰ চলাব আৰু হয়তো সময়ৰ কিছু ইফাল সিফাল হ'ব পাৰে বাৰো বাজিব পাৰে কিন্তু ইয়াত কিছু বৰ্তমান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভাষণ শুনিবলৈ অধিক আগ্ৰহৰে বাট চাই আছে এইসকল জনসাধাৰণ তথা বি জে পি দলৰ কৰ্মী আৰু তপন কুমাৰ গগৈ হৈ আজি ইয়াত অংশ অংশগ্ৰহণ কৰিবলৈ আহিছে এইসকল ৰাইজে যিসকলে তপন কুমাৰ গগৈক যোৰহাট লোকসভা সমষ্টিৰ পৰা বিজয়ী কৰাৰ সংকল্প লৈছে